কটন কলেজিয়েট উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ এজন ছাত্ৰৰ দেহত ধৰা পৰিছে কোভিড পজিটিভ। যতে 23 এপ্ৰিলত গণেশ সোনাৰ নামৰ এজন ছাত্ৰৰ দেহত ধৰা পৰিছিল কোভিড পজিটিভ আৰু ছাত্ৰজন পূৰ্বৰে পৰা বিদ্যালয়লৈ আহি আছিল কিন্তু এতিয়াও সেই বিদ্যালয়খনক সেনিটাইজ কৰা হোৱা নাই আৰু পাঠদান অব্যাহত আছে। এই গুৰুত্বপূৰ্ণ খবৰটো জনাই আছোঁ। এজন ছাত্ৰৰ দেহত কোভিড পজিটিভ ধৰা পৰাৰ পাছতো বিদ্যালয়খন সেনিটাইজ কৰা হোৱা নাই আৰু এতিয়ালৈকে বিদ্যালয়খনত পাঠদান অব্যাহত আছে। আৰু এই সন্দৰ্ভত আমাৰ সাংবাদিক স্মিতা ৰাণী ডেকাৰ এক প্ৰতিবেদন। হয়, বৰ্তমান মই উপস্থিত আছোঁ কটন কলেজিয়েটত আৰু যিহেতু বিদ্যালয়সমূহ এতিয়ালৈকে খোলা হৈছে আৰু খুলি ৰখা হৈছে, গতিকে ছাত্ৰ ছাত্ৰীসমূহো বিদ্যালয়লৈ আহি আছে। তেনে পৰিপ্ৰেক্ষিতত কিন্তু বহু বিদ্যালয় ছাত্ৰ ছাত্ৰী অথবা শিক্ষক আক্ৰান্ত হৈছে কৰোণা ভাইৰাছত। গতিকে এটা ভয়াৱহ কথা, কাৰণ এজন যদি ছাত্ৰৰ দেহত কোভিড পজিটিভ পোৱা যায় তেনেহ'লে সেই ক্লাছটোত যিসকল ছাত্ৰ ছাত্ৰী বা শিক্ষক শিক্ষয়িত্ৰী আহে তেওঁলোকৰ দেহলৈকেও সংক্ৰমণ হ'ব পাৰে। তেনে এটা অৱস্থাতে এতিয়া কটন কলেজিয়েটৰ যি ধৰণৰ পৰিৱেশৰ সৃষ্টি হৈছে সেয়া আমি দেখুৱাম। যিহেতু ইয়াতো বৰ্তমান সময়তো ক্লাছ চলি আছে, গতিকে এজন ছাত্ৰৰ দেহত কোভিড পজিটিভ পোৱা গৈছিল। গণেশ সোণাৰ নামৰ ছাত্ৰজনৰ দেহত 23 এপ্ৰিলত কোভিড পজিটিভ পোৱা গৈছিল আৰু এইখন বিদ্যালয়ত প্ৰথমে আমি দেখুৱাই লৈছোঁ। এইখন বিদ্যালয়ত তেওঁৰ ছাত্ৰ এগৰাকী ছাত্ৰৰ দেহত কোভিড পজিটিভ পোৱা গৈছে আৰু ইয়াৰ পিছতে মহানগৰীৰ বিভিন্ন বিদ্যালয় মহাবিদ্যালয়সমূহতো কিন্তু এতিয়া এটা ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি হৈছে বা সংকটত আছে ছাত্ৰ ছাত্ৰীৰ লগতে অভিভাৱকসকল আৰু তাৰ লগতে শিক্ষক শিক্ষয়িত্ৰীসকল। যিহেতু কোভিডৰ আক্ৰান্ত হোৱাৰ পিছতো ক্লাছ ছিক্সৰ পৰা যিসকল ওপৰৰ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰী আছে তেওঁলোকে বিদ্যালয়লৈ আহি আছে, 50% আহিছে। যদিও তেওঁলোকৰ পৰিয়ালত যদি কোনো দেহত কোভিড পজিটিভ থাকে তেনেহ'লে তেওঁলোকৰ পৰা আন আন লোকৰ দেহতো যাব পাৰে। গতিকে তেনে ক্ষেত্ৰত এগৰাকী ছাত্ৰৰ দেহত এতিয়া বৰ্তমান সময়ত কোভিড পজিটিভ পোৱা গৈছে আৰু তাৰ পিছতে কিছু অভিভাৱকসকলেও আতংকিত হৈছে আৰু তাৰ লগতে কি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে বিদ্যালয় কৰ্তৃপক্ষ, আমি বিদ্যালয় কৰ্তৃপক্ষৰ পৰা জানিবৰ চেষ্টা কৰিম। অধ্যক্ষ মহোদয় আমাৰ সৈতে আছে। ছাৰ, যিহেতু আপোনালোকৰ এজন ছাত্ৰৰ দেহত কোভিড পজিটিভ পোৱা গৈছিল, ইয়াৰ পিছত কি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে বা সেই ছাত্ৰজন কোন ক্লাছত পঢ়ি আছিল আৰু কেনেকৈ তেওঁৰ দেহত ধৰা পৰিল আপোনালোকে খবৰ পাইছে? হয়, এই ছাত্ৰজন দ্বাদশ শ্ৰেণীৰ আছিলে আৰু আমাৰ বৰ্তমান যিহেতু অহা 11 মে'ৰ পৰা দ্বাদশ শ্ৰেণীৰ পৰীক্ষাবিলাক আৰম্ভ হ'ব, সেইকাৰণে এতিয়া বৰ্তমান দ্বাদশ শ্ৰেণীৰ পাঠদান চলি থকা নাই। কিন্তু যোৱা 20 তাৰিখে ছাত্ৰজনে বোধহয় এডমিট কাৰ্ড সংগ্ৰহ কৰিবলৈ আহিছিলে, 20 তাৰিখে এডমিট কাৰ্ড লৈ গুচি গ'ল। তেওঁৰ পিছত আমি গম পালোঁ যোৱাকালি যে তেওঁৰ পজিটিভ ওলাইছে। তেওঁ 23 তাৰিখে টেষ্ট কৰাইছিলে, 23 তাৰিখে টেষ্ট কৰাইছিলে, যে তেওঁ 20 তাৰিখৰ পৰা বিদ্যালয়ত শেষবাৰৰ কাৰণে আহিছিলে। তাৰপিছত যোৱাকালি যেতিয়া আমি গম পালোঁ, গম পাই পেলাই আমি ইতিমধ্যে ছাত্ৰসকলক এটা কথা জনাই দিছোঁ যে তোমালোকে যদি এনেকুৱা ধৰণৰ কিবা লক্ষণসমূহ দেখা পোৱা তোমালোকে লগে লগে যাতে কোভিড টেষ্টটো কৰা আৰু কোনোবা পজিটিভ আহিলে মোক যাতে তৎক্ষণাত খবৰটো জনোৱা, কিয়নো লগে লগে গম পালে আমি কিছুমান ষ্টেপ ল'বৰ কাৰণে আমাৰ সুবিধা হয়। সেই হিচাপে আমি বিদ্যালয়খন চেনিটাইজ এনেই আমি কৰাই থাকোঁ সপ্তাহে সপ্তাহে আমাৰ ফালৰ পৰা। কালি এই কথাটো লৈ পেলাই মই আমাৰ বিদ্যালয় পৰিদৰ্শক মহোদয়ৰ লগতো ফোনত কথা পাতিলোঁ। ছাৰেও সেই একেটা পৰামৰ্শই দিলে, যিহেতু 20 তাৰিখৰ পিছত ছাত্ৰজন অহা নাই আৰু আজি 26 তাৰিখ, গতিকে বিদ্যালয় বন্ধ কৰাৰ কথাটো তেনেকুৱা এতিয়া উঠা নাই। কিন্তু এইটো কথা হয় যে এনেকুৱা, আৰু আমি এটা কথা মানে লক্ষ্য কৰিছোঁ, এই কথাটো এনেকুৱা যে আমাৰ সাধাৰণতে জানুৱাৰী মাহৰ পৰা শিক্ষাবৰ্ষ আৰম্ভ হয় আৰু আমি আগতে যিটো আমাৰ অভিজ্ঞতাৰ পৰা আমি দেখা পাওঁ জানুৱাৰী মাহত ছাত্ৰৰ উপস্থিতিটো গোটেই মাহটোৱেই কমকৈ থাকে। ঠিক এইবাৰ এপ্ৰিল মাহৰ পৰা আৰম্ভ হৈছে শিক্ষাবৰ্ষ আৰু যদি চৰকাৰে 50% ছাত্ৰৰ উপস্থিতিৰে বিদ্যালয় চলাব দিছে, আমাৰ বিদ্যালয়ত নামভৰ্তিৰ যিমান ছাত্ৰ আছে সেয়া যথেষ্ট, আমাৰ ক্ষমতা হিচাপে আমি যিমান দিব পাৰোঁ তাতকৈ বহুত কম আছে। তথাপিও আমি এটা কথা লক্ষ্য কৰিছোঁ যে এই এপ্ৰিল মাহ হোৱাৰ কাৰণে এইবাৰ হয়তো জানুৱাৰী মাহৰ দৰেই এইবাৰ ছাত্ৰৰ উপস্থিতিটো আমাৰ 30% বা 33% ওপৰত হোৱাই নাই। যোৱা শনিবাৰে মাত্ৰ কেইজনমান মানে 10% ছাত্ৰহে উপস্থিত আছে, গতিকে ছাত্ৰ আমাৰ ইয়াত এনেও কমি গৈছে। হয়তো তেওঁলোকে অকণমান ভয়ো খাব পাৰে বা নহ'লে শিক্ষাবৰ্ষ আৰম্ভ হোৱা মাহটোত কমকৈ আহে, সেইটো পৰম্পৰা হিচাপেও হ'ব পাৰে, সেইটো আমি ঠিক গম পোৱা নাই।
তথাপিও আমাৰ বিদ্যালয়ৰ ফালৰ পৰা আমি এইটো কথা ছাত্ৰসকলক জনাই থৈছোঁ যে তোমালোকৰ যদি গাটো বেয়া লাগে তেতিয়াহ'লে তোমালোকে স্কুললৈ নাহিবা আৰু কোভিড টেষ্ট কৰাই কোভিড টেষ্টৰ ৰিপৰ্টটো পজিটিভ পালে মোক যাতে তৎক্ষণাত অৱগত কৰা এই কথাটো আমি জনাই থৈছোঁ। খবৰ পাইছোঁ গণেশ সোণাৰৰ পৰিয়ালত ঘৰৰ কোনোবাৰো কোভিড পজিটিভ হৈছিলে সেই কথা আপুনি গম পাই নেকি? নাই মই তেনেকৈ মোক কোৱা হোৱা নাই আৰু যিহেতু তেওঁ বিশ তাৰিখৰ পিছত অহাই নাই গতিকে বিশ তাৰিখৰ দিনটোত হয়তো তেওঁৰ ঘৰত কোনোবা যদি হৈছিলোঁ সেই কথাটো তেওঁ আমাক জনোৱা নাই আৰু তেওঁৰ ঘৰত কোন হৈছে বা কেতিয়া হৈছে সেই কথাটো আমাক এতিয়ালৈকে তেওঁ জনোৱা নাই কিন্তু তেওঁ নিজে জনোৱা মতে যে তেওঁ বিশ তাৰিখে আহিছিল আৰু 23 তাৰিখে তেওঁ নিজৰ গাটো বেয়া লগা কাৰণে তেওঁ কোভিড টেষ্ট কৰাইছিলে আৰু তেতিয়া তেওঁ পজিটিভ আহিছিলে। ধন্যবাদ জনাইছোঁ আপোনাক স্মিতা ৰাণী ডেকা। আৰু আমি দৰ্শকসকলক জনাইছোঁ যে কটন কলেজিয়েট উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰৰ দেহত কৰোণা পজিটিভ ধৰা পৰাৰ পাছতো বৰ্তমানলৈকে বিদ্যালয়খনত পাঠদান অব্যাহত আছে আৰু এতিয়ালৈকে বৰ্তমানলৈকে বিদ্যালয়খন চেনিটাইজ কৰা হোৱা নাই আৰু এই সন্দৰ্ভত আমাক সবিশেষ জনালে আমাৰ সাংবাদিক স্মিতা ৰাণী ডেকায়।